welcome back to my YouTube channel number this blog and fitness to আজি আমি গৈ আছো সুইমিং কৰিব কাৰণে তো আমাৰ আমি যোন ৰুম লৈ আছো ৰুমৰ পৰা বেছি 10 মিনিট মান লাগে আৰু বেছি টাইম নালাগে তো মোৰ লগত জড়িত যাব এফালে তই মন্থন ভাই এই মেৰা বেগ মনোজ ভাই আহিগে বহুত আচ্ছা লাগে তো আমি চলিয়ে হম লোগ কে সাথ মানে আমাৰ লগত বলক আপুনি চলো तो भैया मनोज भैया है आज मिले हैं तो हम सब जा रहे हैं स्विमिंग करने माने आमी को एल स्विमिंग कर बोले माने तो हिंदी को तो हिंदी में लैंग्वेज है वो भाई नहीं तो भाई आपका नाम क्या था केशव भाई चल ये तो क्या बोला वो स्विमिंग हो जाएगा ना उसकी कटिंग से वो लोग हमारे लोग स्विमिंग कर बोले মন্থন ভাই গৈ আছে তো আমি আছিলোঁ বৰ্তমান এইকেইদিন আজি পাঁচদিন হ'ল না আমি পাঁচদিন ধৰি চেলিব্ৰেশ্যন বি এন বি নামৰ হোটেলত আছিলোঁ ঠিকে আছে ভাড়া চাড়াবিলাক নৰ্মেল তো এখন গাজিয়াবাদ তো আজি ওলাই গৈ আছোঁ বহুদিনৰ মূৰত আজি চাৰিদিনমান হ'ল চাগে ব্লগ নিদিয়া অলপো যাব আমাৰ লগত ব্লগ আৰু মানে আমি ইয়ালে কিয় আহিছিলোঁ সেই বস্তুটো আপোনালোকে কাইলৈ গম পাব কালি ৰাতিৰ যোনটো ভিডিঅ' আপলোড হ'ব ব্লগ তাত গম পাব আমি কিহৰ কাৰণে আহিছিলোঁ কি কৰিছিলোঁ তো পূৰা ভালকৈ পাব ৰাতিপুৱাৰ পৰা হ'ব চাই থাকিব আৰু জানক আমি অলপ ঘূৰিম ইয়াত পূৰা আৰু তিনিদিন থাকিম এক্সট্ৰাকৈ নহয় তিনিদিন পূৰা ঘূৰিম তো পূৰা দিল্লী চাবৰ কাৰণে আপোনালোকে একদম পূৰা চেনেলটো ছাবস্ক্ৰাইব কৰি লওক লাইক কমেণ্ট শ্বেয়াৰ চব মাৰি দিয়ক আৰু একদম বলক এতিয়া বেছি কথা নকৰোঁ গৈ থাকোঁ আৰু মানে ভিডিঅ'টো লেট লেটকৈ দি আছোঁ দুদিনৰ মূৰে মূৰে কাৰণ আমি এটা মানে কামৰ কাৰণে আহিছোঁ যিটো কাম এতিয়ালৈকে মানে কাইলৈ হৈ যাব আমাৰ সেই কামটো তো মানে সেইটো খতম কৰি পেলাই আপোনালোকক পূৰা মজাকৈ ভিডিঅ' চিডিঅ'বিলাক দিম সেই গতিকে মানে অলপ লেট লেট হৈ আছে ভিডিঅ'বিলাক তো তাৰ কাৰণে চৰি তো আজিৰ ভিডিঅ'টো চাওক আমি গৈ আছোঁ বৰ্তমান চুইমিং পুলত সাঁতুৰিবৰ কাৰণে মজা আছে আপোনালোকক দেখাম কি কৰিলোঁ তাত তো চাই থাকক ওপৰেদি মেট্ৰ' হয় মেট্ৰ' লাইন হয় তো কাইলৈ দেখাই আছোঁ কাইলৈ নহয় পাছত দেখা হ'ব মেট্ৰ'ত তো ফাইনেলি আমি পাই গ'লোঁ চুইমিং পুল তো ব'লক সোমাই যাওঁ সঁচাকৈ আমি চুইমিং পুল পাই গ'লোঁ সিদিনা ধৰিব কেনেকুৱা সাঁতুৰিছে উল্টা পুল্টাই সাঁতুৰিছে বে আমি সাঁতুৰিব সাঁতুৰিব নাজানো তো আপোনালোকক আপোনালোক চুইমিং পুলটো দেখাই দি আছোঁ চাই লওক পূৰা মজাকৈ দেখাই আছোঁ এইটো ভিতৰত আছে চুইমিং পুলটো চাই যাব দেখাই আছোঁ ৰ'ব ভিতৰত গৈ পেলাই চব লগ চুইমিং পুলটো ভালকৈ চাই লওক পূৰা মজা আছে একদম পূৰা ধুনীয়া চাফা পানী চব এইবিলাক পোৱালিবিলাকে সাঁতুৰি আছে তাত পূৰা মজাকৈ ইয়াত তো ব'লক ভিডিঅ'টো চাই থাকক আৰু তো পূৰা চেঞ্জ কৰি ল'লোঁ অলপ চাউল ল'লোঁ তাৰপিছত দেখাই আছোঁ চাই থাকক পূৰা মজাকৈ ভিডিঅ'টো বনি আছে তো এয়া পূৰা হাই গ'লোঁ সাঁতুৰিবলৈ মজাকৈ চাই থাকক
তো আমি এতিয়া বর্তমান হাতুড়ি করে উলাই গলো। কেনকা লাগিলে ভাই হাতুড়ি? तो कैसा लगा भाई तैर के? बहुत मजा आया। बहुत पूल कैसा लगा? पूल पूल में बहुत मजा आया, बट स्विमिंग तो उससे आती नहीं है। बाकी भाई लोगों ने खुद एंजॉय किया, साथ में रहने को एंजॉय किया। उसका हवा नहीं आगो नहीं ये भागो नहीं लास्ट लेके नहीं लगा सावले लास्ट लगा ना लास्ट की लास्ट कर इमान लास्ट कर बे इमान लास्ट कर बे ध्रुव भाई सब कह रहा है हम लोग आर्मी से है। की खावा मंथन मोमोस बोलो क्या मोमो खाओ नारे खा पार तो चाय थक আৰু মোৰ হেয়াৰ ষ্টাইল কেনেকুৱা লাগিছে ক'ব চাই পেলাই। তো বর্তমান আমি শেক খাবর কারণে গেছো, মিল্ক শেক নয় বারো, ম্যাঙ্গো শেক, বানানা শেক, যে শেক পাই ইয়াতে মজাকে বনায় তো আমি খাবর কারণে গেছো। তো ইয়াতে ফুচকা দাম বহুত, 20 টাকাত মাত্র 6টা দিয়ে, আমার তাত 7টা পাই যাব আপনি। তো আমি বর্তমান এটা শেক খাইলো, তারপর দেখাই আছো আপনার ভালকে মোমো খা। কেসা লাগ রায় ভাইয়া? ভাই কেনকা লাগছে? আরে তোমার তো বে ইউনিক হয় বে, কেনকা লাগছে কোয়া বে? বর্তমান শেক টেক খাই ললো, মানে কি আর আধারও হবার হয়েছে। তো আজের ভিডিওটো বেশি দীঘল নকর, ইয়াতে সামনে মারি থৈছো। তো ভাল লাগিলে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করে দিব। বাদ না দেখবে।